একটা কাজ করো, হ্যাঁ আমি কালকে সকালে 9টা বাজায় আসব, আর তুমি তোমার ব্যাগ উগ এগুলা সব রেডি করে রাখো। তার মানে তুই আমাকে নিবি? আরে কেন নিব না, তুমি আমার আদরের তারা, আমার পত্নী। হ্যাঁ আর আমি তোমাকে কেন নিব না? আরে হব দিয়া, মই উচ্চু মাংস কোনো জ্বলা আছে আর এই ডাইলত নিমখ বেশি আছে, তুমি খাওঁতে নিমখটো অলপ কমাই ল'বা, নহলে প্রেসার হাই হৈ যাব। নাহে কত আহিব, ফুলে পৰি থাকিলাও, গল বুলি জনাৰ পিছত আৰু কোনোবাই বিচাৰি আহিব নেকি? তাই মোৰ ইয়াত থাকে, এইখিনি কি বুলি কয়, কি বুলি কয়? কামিহাৰ। কামিহাৰ, ইয়েছ কামিহাৰ ৱৰ্ডটো মোৰ ভাল লগা নাই। কামিহাৰৰ তলত কি কি থাকে কামিহাৰ তলত? এই হাউ হাউ ফাউ তেজ থাকে, তেজ থাকে, কলিজা থাকে, কলিজা থাকে। তাই মোৰ কলিজাৰ এফাল, এফাল নহয় তাই গোটেই কলিজাটো। কাৰ ভুলৰ বাবে তাই গুচি গ'ল, কাৰ ভুলৰ বাবে? কাৰ ভুল, কাৰ ভুল? ওপৰ জনাইহে জানে। ওপৰ জনা মানে কলিতা পুলিচ? এই কলিতা পুলিচ, এই নামি আহ, তোক মই দায়িত্ব দি থৈ গৈছিলো নাই, অৰ্চনা কেনেকৈ যাবলৈ পালে, নামি আহ। কাৰোবাৰ লগত তাই গলগে নেকি? পৱনদা, অৰ্চনা বহুত ভাল ছোৱালী আছিল, তাই কালৈকো যোৱা নাই। আপোনাৰ লগত বিয়া হবলৈ নাপাম বুলি ভাবি তাই চিৰদিন বিয়া নোহোৱা কোনোবা অনুষ্ঠানলৈ গুচি গল। অনুষ্ঠান? কি অনুষ্ঠান? মই গোটেই পৃথিৱী বিচাৰি চলাত কৰিম, মোক এৰি কিয় গুচি গলা? অ পৱনদা, নাকান্দিবচোন, অকণমান ধৈৰ্য ধৰক। কিয় ধৈৰ্য ধৰিম? মই তাইক ভাল পাইছিলো, ভাল পাইছিলো মই তাইক, তাই মোক এৰি গুচি গল। অৰ্চনা, মোক এৰি কিয় গুচি গলা? অ ক'ত গুচি গলা? অ বিচাৰি চাইছিলো। অ দাদা, আমি একো নাজানো, আমাক বিশ্বাস কৰক, সকলো আপোনাৰ ভনীয়েকে গম পায়, আমি একো নাজানো। হেই পৱনে, গোটেই পৃথিৱী বিচাৰি চলাত কৰিব, অৰ্চনাক আনিহে এৰিম। অ ভণ্টি, এজন চাগে ৰুমৰ ভিতৰতে সোমাই আছে। কৃষ্ণ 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 কৃষ্ণ, ভাল পাইছিলো। কলিতা পুলিচক ইয়াতে ৰৈ থাকিবলৈ দিবি, মই ভিতৰৰ পৰা আহি আছো। ভণ্টি, ভণ্টি, এলজিদা, অ এলজিদা, এলজিদা, অ অ এলজিদা, অ অ এলজিদা, অ এলজিদা, অ এলজিদা, এলজিদা। এইটো বা বৰাল ঘৰ হয়নে নহয়? হয় যেনটো লাগিছে, পিছে বৈদ্যাতৰ হাত দি আছে নে নাই বা, এবাৰ চাই লওঁ ৰ। অ দেউতা, হাই কুনি নন চেন্স, এনেকৈ পাছ ফালৰ পৰা মাত দিয়ে নেকি, কাণ্ড জ্ঞান নাই, ভয়ে খালে নেকি? মই মানে মাতিছিলো। এই কিয় ভয় খাম, আই এম ষ্টিল ষ্ট্ৰং মেন। বাই দা বাই, এ অকণমান ওলাই আহিলো ৰ, এনেকৈ সময়ে কৰিব নোলো নহয়, আহোঁ আৰু যাওঁ, মই বোলো চাই যাওঁ ৰ, ঠাইবোৰ একে আছে নে নাই? এ চব একে আছে, মানুহবোৰো একেই আছে, ঠাইবোৰো একেই আছে, কেৱল সময় সলনি হৈছে, মানুহৰ সম্পৰ্কবোৰ সলনি হৈছে, মৰম স্নেহ আৱেগ এইবোৰ চব সলনি হৈছে। ইউ আৰ ভেৰি মাছ ৰাইট, বাট এনেকৈ পদূলি মুখতে থিয় কৰাই থবি নেকি, চাহ একাপ নোখোৱা নেকি? পদূলিলৈকে আহিছে, ভিতৰলৈ নি আঠে পেঠে চাহ একাপ খুৱাব পৰা হ'লে ভাল লাগিলহেঁতেন, পিছে গেছটোও বেয়া হৈ আছে নহয়, মাইকী মানুহ নোহোৱা ঘৰ,
গেছত যি টি পৰে মোচা কোচা কৰাও নহয়। অ মই পাহৰিয়ে গৈছিলো, তোকতো তোৰ মানুহজনীয়ে এৰি ফেলে গৈছে, বুজিছা? মোৰজনীও গ'ল গৈ পিছে ওপৰলৈ, তোৰজনী যে নিবা ঘৰলৈ। পাছে এতিয়া কি কৰিম বুলি ভাবিছা? কি কৰিম আৰু, থাকিম আৰু এনেকৈ, আৰুনো কি কৰিব পাৰো? অনুৰোধে কৰিব পাৰো, মৰিয়াই খটিয়াইটো আনিব নোৱাৰো। মোৰতো সেইখিনি চঞ্চল নাই, গাঁৱৰ মানুহবিলাকে মোক কৈছে, বোলে অকলে অকলে আৰু আপুনি কিমান থাকে, মানুহ এজনী বিয়া কৰাই নানে কিয়? তাকে মই ভাবিছ। বিয়া? আপুনি কি হল, জাপ মাৰি উঠিলি যে? এই অলপ দেশখনৰ পৰা ওলাই বাহিৰলৈ ভুমুকি মাৰি চাবি, খবৰ কাগজ পঢ়িবি, মোৰ নিচিনা বয়সতো কিমান মানুহে বিয়া পাতি আছে। এই বৰা, এতিয়া আমাৰ বয়সৰ যিবিলাকে বিয়া পাতে, দেহাৰ কাৰণে নাপাতে, মনৰ কাৰণে পাতে, লগৰী এজনীৰ বাবে পাতে। মানুহবিলাকে কথাটো শুনি একেবাৰে নাক মুখ কচাই দিয়ে, ননচেন্স। বাই দা বাই বৰা, এতিয়াও সময় আছে, দ্বিতীয় ইনিংছ খেলি ফেলা। অ দেউতা, মনে নকয় দেখোন। তাৰমানে তই দুৰ্গৰ প্ৰেমিক, ভাল কথা, শুনি বৰ সুখ পালো। বাৰু যাওঁ দে, ইহঁতে নহলি বিচাৰি ফুৰিব। অ বলক বলক, মই অলপ আগবঢ়াই দিওঁ, নহলে ক'ৰবাত পৰিব লাগিলে ডাঙৰ কথা হ'ব। কি কথা কৈছ তই? I am still young, don't touch me. Beta, he muk polal pola bosai. তই মোৰ নিজৰ ভণ্টি হয় নে নহয় মই কোনোদিনে ভবা নাই। ভাল পোৱাৰ এয়াই প্ৰতিদান দিলি, চবকে আজি শেষ কৰি দিম। অ পৱন, তুমি আহিলা, বৰ ভাল লাগিছে পাই, মাজে মাজে আহি থাকিব লাগে, দেহে ভাল লাগে। অ দাদা, তই আহিছ, কি খাবি, চাহ বিস্কুট কিবা? তোৰ ঘৰত নিগনি আছে? নিগনি আছে দুটামান। কিয়, তুমি নিগনি খাবা? নিগনি আছে যেতিয়া নিগনি মৰা দৰবো আছে। আছে আছে, খাবা, পিছে খাই লাভ নহব নহয়, নিগনিয়ে নমৰে। ফেনাইল আছে কিন্তু কাম নাই। এবাৰ সাপ এটা গাত ছটিয়াই দিছিলো নহয়, সাপটোৱে ভাবিলে বডি স্প্ৰে ঘঁহি দিছো বুলি একদম এনেকে গাটো পাতি এনেকে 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 গুচি গ'ল, কাম নাই। এইখন সমাজততো একো নাইয়েই, এতিয়া শান্তিত মৰিবলৈও একো সুবিধা নাই। তুমি বাৰিষা আহিবা বুজিছা, যেতিয়া গুৱাহাটীত পানী হয়, পানীৰ মাজে মাজে অকণমান ঘূৰি ফুৰিবা, তুমি যে মৰিবা সেইটো খাপাং, মানে য'তে ত'তে সেই কাৰেণ্টৰ তাঁৰবোৰ পৰি থাকেতো। মই ইমান দিন ৰ'ব লাগিব, ইমান দিন ৰ'বলৈ মোৰ সময় নাই, যাব লাগিব। আচ্ছা এই ভণ্টি, তই অৰ্চনাক ধৰি ৰাখিব নোৱাৰিলি? অদা মনে মনে গ'লগে অ, তই বিয়া নাপাতো বুলি ক'লি যে, সেই বুলি ভাবিহে গুচি গ'ল, বুজিলি? সিহঁত কেইটাক, এই বাহিৰত থকা কেইটাক, আজি মই বন্দুকটো এৰি আহিলো, নহ'লে সিহঁতক মই ক'ত যাব পাৰে? অৰ্চনা, মোৰ অৰ্চনা, মই বিচাৰি যাম, গোটেই অসমত বিচাৰিম, ভাৰতত বিচাৰিম, দৰকাৰ হ'লে গোটেই পৃথিৱীত বিচাৰিম, আমেৰিকালৈকে যাম। অ পৱন, তাই বোলে কিবা চিৰকুমাৰী সন্থাত জইন কৰিছে, লিখি থৈ গৈছে, তুমি সেইবিলাকত বিচাৰা পাবা। উমা নকব, মাই ক'বলৈ মানা কৰিছিলে ন? মই বিচাৰিম, মই গোটেই পৃথিৱী বিচাৰিম, চবতে বিচাৰিম, আৰু যদি নাপাওঁ নহয়, মই চিৰকুমাৰ হৈ থাকিম। চাই থাক, এই পৱনে জীৱনত প্ৰথম প্ৰেমত পৰিছিল, প্ৰথম প্ৰেম, প্ৰথম প্ৰেমৰ অনুভৱ কি জানে? জানো জানো, মানে ক্লাছ ছিক্সতে পঢ়িছিলো যে, মানে অকণমান লাজ লাগে, ভয় লাগে, আৰু মানে অকণমান বহুত। ওমা আপুনি ক্লাছ ছিক্সতে? এ নহয় অ, মানে চকুৱে চকুৱেহে। অ'কে, মই অৰ্চনাক বিচাৰি যাম, পৃথিৱীৰ য'তেই নাথাকক কিয়, মই তাইক বিচাৰি উলিয়ামে। পৱন হয় পৱন, আৰু যদি তাইক মই বিচাৰি উলিয়াব নোৱাৰো, আন্টি ৰেডি ৰাখিব। কিবা? কেৰাচিন আৰু জুই শলা। তাৰমানে তুমি জুই জ্বলাই দিবা?
নিদিও আপোনালোকৰ এই গুটেই ঘৰটোৰ চাৰিওফালে জুই লগাই পুৰি সৰকাৰ কৰি দিম এইখন ঘৰৰ পৰা অৰ্চনা উলাই গৈছিল তো আহো হে প্ৰভু হে গণেশ হে কাৰ্তিক হে দুৰ্গা হে শিৱ হে দুৰ্যোধন হে যুধিষ্ঠিৰ আৰু কি আছিল ভগৱানৰ নাম কোৱাচোন আৰু হ'ব হ'ব হে তেত্ৰিছ কোটি দেৱতা পাবনে যাতে আৰু আমাৰ পাহিক বিচাৰি পায় আৰু অ' মা মায়ে আকৌ পাহিক বিচাৰি নেপালেই হ'ল বুলি ভাবি আছে তেতিয়াহে দাদাই বিয়া নকৰাব আৰু তেতিয়াহে আমাৰ ভাইটিয়ে গোটেই সম্পত্তিবোৰ পাব জানে নাই থাকাহে কোনে কোনে বাধা দিয়ে চাওঁ মই পবন আৰু পাহিৰ বিয়াত কোনে বাধা দিয়ে চাওঁ তোমাৰ মা নাম নাজানো মই তোমাৰ মাৰ এইখন বিয়া হবই লাগিব মই কৰাম এইখন বিয়া কথা কবলৈ আহিছা চাওঁ আঁতৰ হোৱা মাঘৰ বিহুত ইমান এনেকে ফূৰ্তি নকৰিতো মোন শুনচোন আমি এনেই আহিছো ফূৰ্তি কৰিবলৈ আৰু শুন বিয়া আৰু চাকৰিৰ পিছত এয়াই প্ৰথম মাঘ বিহু পাইছো একদম আৰু ভোজ এটাও হ'ব লাগিব চোতালতে হ'ব লাগিব ঐ ৰাজীৱ বিহু কি বুজাইছ এই টেং টেঙনি শুনা বুজাইছ তই বজাব যদি জানা ভালদৰে বজা শুন থল মাছ শুনিলে আজি জানো মাঘ বিহু উৰুকা নহয় সকলোৱে পাহৰিলেই নেকি গাঁৱত এইখিনি সময়ত মানুহে ঘৰে ঘৰে ভোজ খায় আমি আজি চব খাম হাঁহ মাছ নাই চব খাম চব খাম অ ককা খুৱাব লাগিব অ তোমালোক হে মই আকৌ ভাবিলো কোন আহিলে নো নাতিবোৱাৰী আছিলে হ'ব উজনিৰ ফালে সেইকাৰণেহে তোমালোকে বেয়া নাপাবা দেই তেতিয়াহ'লে আন্টি নালাগে নেকি কেলে নালাগিব মই টকা 1000 দিম তোমালোকে কি খোৱা নিজে আনি বাহিৰতে খাবা আমাৰ মনটো আচলতে সকলোৰে খুব বেয়া এই গৰখীয়ালৰ আশীৰ্বাদ পালে চব ঠিক হৈ যাব
ঐ মুন বিহু মারবা তো সব ঠিক হয়ে যাব আহা ঐ আই বল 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 আল্লাহ একেখন কেসের শুনি শুনি আৰু আমূল লাগিছে পৃথিৱী যেন গোটেই দুখবোৰ আপুনি যেন বুকুৰ মাজত সাৱৰি দি ৰাখিছে নোৱাৰে নিজে পত্নী পুত্ৰ বোৱাৰীৰ মাজত আছেতো মোৰ দুখ আপুনি ক'ত বুজিব বাদ দিয়ক বাদ দিয়ক নুবুজাবোৰক কৈ কি লাভ নুবুজোতো এৰি এই ট্ৰেজেডি ফালিব নালাগে এনেই মনটো বেয়া বিহু পাতা নাই মই বোলো আপোনাক মাতি আনি ফূৰ্তি অকণমান কৰোঁ এই আপুনি কিবা টেঙাই দিছে অ'কে গান লাগে গাওক কি ঠিক এনেকৈ ভৱিষ্যতে আকৌ বহিবলৈ পাওঁনে বা নাপাওঁ মিছা কোৱা নাই আপুনি হয়তো আমাৰ বেয়া পোৱা পুই হ'ব পাৰে হয়তো আজি মারপিটও হয়ে যাওয়া পারে বা দিয়ক আপনি এই গানটা গাও গান মারো মই ওই কাকতি কিবা শুনিব নেকি ঠিক আছে যেতিয়া আপনি কইছে মই গাই দিউ এই সন্মুখত উপবিষ্ট রাইজ আজি মোৰ গাটো অলপ অলপ বেয়া তথাপিও আপোনালোকৰ অনুৰোধক সাহসৰ ভেটি কৰি এই অভাজনে কণ্ঠেৰে নিগৰাব খুজিছে এটা মনোমোহা গীত অঁ যদি কিবা ভুল ভ্ৰান্তি হয় আপোনালোকে মোক ক্ষমা কৰি দিব ঔ কাকতি গাঁৱৰে ঈৰ্ষাদ অঁ পৰাজন মোৰ শুভ লগনত যদিহে আমাৰ হৈ দেখা পুৰা বানে প্ৰিয়নম বৰাদেউ আপুনি আৰু নালাগে নেকি নাই মই এইকাৰণে কৈছোঁ বিষ্ণু ৰাভা দেৱে যদি শুনিলে হয় তেখেতে হয়তো চুইচাইড কৰি পেলালে হয় বুজি পাইছেনে আৰু এনেকৈ গান গালে পৰজনম কিয় সাত জনমতো আপোনাৰ আশা পূৰণ নহয় বিশ্বাস কৰক আপুনি বুজিছে কোনোবা ছাগলীক যদি গীত পৰিৱেশন কৰিবলৈ দিয়া যায় মই ভাবোঁ সেই ছাগলীয়ে ইয়াতকৈও বেটাৰ গাব ইনচাল্ট কৰিছে আপুনি মোক হে ঠিক আছে নাগাম আৰু আনক হে এইখন কি নাকত গোন্ধ ল'ব কাৰণে আনিছে নি হ'ব এইখিনিতেই জিভাখন আৰম্ভ হৈছে আপোনাৰ ভাত খাবলৈ আছে হেৰি উৰুকা বুলি আপোনাক মাতিছোঁ আপুনিয়ে যদি ভাতকেইটা লগে ভাগে আমাৰ লগত খাব নোৱাৰে মনটো বেয়া লাগিব নহয় আপোনালৈ বনোৱাবিলাক আকৌ কাইলৈ খুকুৰক দি দিব লাগিব নালাগে পাৰিম বুজিছেনে নাই আৰে ভাই বেলেঞ্চ আছেতো বৰক চোতালত প্ৰচণ্ড জুয়ে কোৱা ধৰিম বৰক আৰে জুই নজ্বলালে উৰুকাক কেনেকৈ হ'ব ৰাতি ৰাতি জুই ফুৱাব লাগিব যাওক ঠিক আছে মই জুইকুৰা জ্বলাওঁ মাঘৰ বিহুৰ জুইৰ উত্তাপত গামোৰ সেকি অলপ নিজকে উমাল কৰি দিওঁ আমি ভাবক দে ঠিক আছে যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাত কৰি সঞ্জীৱনী বিচাৰি আনিছিল ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ ঘৰ উঠি যায় কাহি
সরসরো পানি তুতি যায় সিজে করু হাই হাই আসি বড় পায় না বিসর